So this is class 10, the boss level before the boards. বছৰটোৰ আধা গুচি গ'ল, হাফ এলি আৰু প্ৰি বৰ্ডছ এক্সাম আহিব হ'ল আৰু তুমি এতিয়াও ক্লুলেছ যে ক'ৰ পৰা ক্লাছ 10ৰ মেথমেটিক্স ষ্টাৰ্ট কৰোঁ। দেন ষ্টাৰ্ট হিয়াৰ। এই চিৰিজটোত মই তোমালোকক ইচ এণ্ড এভৰি টপিক ব্ৰেক ডাউন কৰি শ্বৰ্ট এণ্ড ষ্ট্ৰেইট টু দ্য পইণ্ট এক্সপ্লেইন কৰিম আৰু লগতে আগৰ বছৰবোৰৰ কিবা যদি এক্সপ্লেনেশ্যন দৰকাৰী হয় তেনেহ'লে মই সেয়াও তোমালোকক একেলগে বুজাই যাম। লগতে আমি NCERT আৰু এক্সট্ৰা কুৱেশ্যনছো ডিছকাছ কৰিম যিবোৰ তোমাৰ এক্সামৰ বাবে বহুত ইম্পৰ্টেণ্ট। Every video under 15 minutes. Every explanation laser focused. Attention span কম, I get it. কিন্তু তুমি যদি লাষ্টলৈ থাকিব পাৰা, then you will win. And not with only marks, but with confidence and knowledge to the topic. So let's begin with chapter 1, real numbers. So এই চেপ্টাৰটো ষ্টাৰ্ট কৰাৰ আগতে আমি কেইটামান সৰু সৰু বস্তু জানাটো দৰকাৰ, মানে আগৰ বছৰৰ কিছুমান বস্তু জানাটো দৰকাৰ, যিকেইটা বস্তুৱে আমাক এই চেপ্টাৰটো বুজাত বহুতখিনি হেল্প কৰিব। So তাৰে ফাৰ্ষ্ট বস্তুটো হ'ল কি ৰিয়েল নাম্বাৰ, দ্য ডেফিনেশ্যন অফ ৰিয়েল নাম্বাৰ। So what is the definition of real number? So all the numbers which can be represented on the number line are called real numbers. So number line আমি যিমান টাইপৰ নাম্বাৰে আমি ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ সেই সব নাম্বাৰকে আমি ৰিয়েল নাম্বাৰ বুলি কওঁ। এতিয়া আমি নাম্বাৰ লাইনত কেনেকুৱা ধৰণৰ নাম্বাৰ ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ? আমি নাম্বাৰ লাইনত ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ নেচাৰেল নাম্বাৰছ। So natural numbers মানে কোনবোৰ নাম্বাৰ? Natural number মানে হ'ল 1ৰ পৰা যিমানবোৰ নাম্বাৰ ষ্টাৰ্ট হয় 3, 4 up to infinity. Then natural numberখিনিৰ আগত আমি যদি এটা 0 লগাই দিওঁ তেতিয়াহ'লে কি হৈ যাব? তেতিয়াহ'লে আমি পাম whole numbers. So whole numbers. তাৰ আগত যদি আমি এতিয়া নেগেটিভ নাম্বাৰছখিনি ইনক্লুড কৰোঁ, নেগেটিভ নাম্বাৰছখিনি ইনক্লুড কৰাৰ লগালগ আমি পাই যাম দ্য set of integers. Set of integers মানে এই গোটেই গ্ৰুপটোত নেগেটিভ নাম্বাৰ 0, 1, 2, 3 এই গোটেইবোৰ নাম্বাৰক আমি কি বুলি কওঁ? আমি ক'ম ইণ্টিজাৰ্ছ বুলি। এতিয়াতো এই নাম্বাৰছকেইটাৰ মাজতো কিছুমান নাম্বাৰছ আছে আমাৰ, যেনেকৈ 1/2, 3/2, 4/5, হয়নে? -1/10 এনেকুৱাতো বহুত নাম্বাৰ আছে আৰু ইনফাইনাইট নাম্বাৰছ আছে। এই নাম্বাৰছবোৰক আমি কি বুলি ক'ম? এই নাম্বাৰছবোৰক কওঁ আমি ৰেচনেল নাম্বাৰছ বুলি। চ' আই হোপ তোমালোকৰ লাষ্ট ইয়াৰৰ ৰেচনেল নাম্বাৰ ডেফিনেশ্যনটো মনত আছে। লাষ্ট ইয়াৰ আমি ৰেচনেল নাম্বাৰ বুলি কাক কৈছিলোঁ? যে যিবোৰ নাম্বাৰ আমি P/Q ফৰ্মত এক্সপ্ৰেছ কৰিব পাৰোঁ। আৰু এটা কণ্ডিশ্যন কি আছিল? যে যিবোৰ নাম্বাৰৰ যিটো ডেচিমেল পাৰ্ট আছে, ডেচিমেল পাৰ্টটো যদি আইদাৰ টাৰ্মিনেট হৈ যায়, মানে ডেচিমেল পাৰ্টটো যদি ষ্টপ হৈ যায়, যেনেকৈ এইটো 1/2ক যদি মই ডেচিমেলত কনভাৰ্ট কৰোঁ মই পাম 0.5। ইয়াতে চোৱা ডেচিমেল পাৰ্টটো ষ্টপ হৈ গৈছে ন আফটাৰ 1 ডিজিট। এইটো যদি কৰোঁ এইটো কিমান পাম? মই পাম 1.5। চ' এইটো চোৱা ডেচিমেলৰ পিছত এটা প্লেচৰ পিছতে ষ্টপ হৈ গৈছে। চ' এনেকুৱা যিমানবোৰ নাম্বাৰ আছে যাৰ ডেচিমেল পাৰ্টটো আইদাৰ ষ্টপ হৈ গৈছে নহ'লে বা সে 1/3টো কি হ'ব? 0.3333 এইটো কণ্টিনিউ হৈ গৈ থাকিব। চ' এইটো আমি কেনেকৈ লিখোঁ? আমি লিখোঁ 0.3 বাৰ বুলি। চ' যদি ডেচিমেল পৰ্চনটো ষ্টপ হৈ গৈছে তেতিয়াও সেইটোক আমি ৰেচনেল বুলি ক'ম। বাট ডেচিমেল পাৰ্টটো যদি ষ্টপ নাই হোৱা কিন্তু বোলে ছেইম ডিজিটটোৱে বাৰ বাৰ ৰিপিট হৈ আছে, আমি তেতিয়াও তাক ৰেচনেল নাম্বাৰ বুলি কওঁ। চ' এতিয়া আমি পাইছোঁ কি এই যিটো ডাঙৰ গ্ৰুপ আছে, এই ডাঙৰ গ্ৰুপটো যিটো গ্ৰুপত আমাৰ নেচাৰেল নাম্বাৰ, হোল নাম্বাৰ, ইণ্টিজাৰ, ফ্ৰেকশ্যন এই গোটেইখিনি আছে, এইটোক আমি ক'ম ৰেচনেল নাম্বাৰ বুলি। এই গোটেই গ্ৰুপটোত যিমান নাম্বাৰ আছে চব নাম্বাৰকে আমি ক'ম ৰেচনেল নাম্বাৰছ বুলি। দেন ৰেচনেল নাম্বাৰ যদি আছে তাৰ লগত আমাৰ ইৰেচনেল নাম্বাৰছো আছিল। ইৰেচনেল নাম্বাৰ কোনবোৰ নাম্বাৰ আছিল? যিবোৰ নাম্বাৰৰ ডেচিমেল এক্সপানশ্যনটো না তোমাৰ ষ্টপ হৈ যায় না তোমাৰ ৰিপিট হয় কিবা। চ' এনেকুৱা ধৰণৰ নাম্বাৰ লাইক 1.134725 ইয়াতে চোৱা, ইয়াতে ডেচিমেল পৰ্চনটো তোমাৰ ষ্টপো হোৱা নাই, কণ্টিনিউ হৈ গৈ আছে। আৰু লগতে ইয়াতে কি হৈ আছে? তোমাৰ যিকোনো ধৰণৰ ৰেণ্ডম নাম্বাৰ আহি আছে। চ' এইবোৰ নাম্বাৰ কি হয়? নন টাৰ্মিনেটিং এণ্ড নন ৰেকাৰিং নাম্বাৰ। আৰু নন টাৰ্মিনেটিং আৰু নন ৰেকাৰিং নাম্বাৰ হ'লে আমি কি বুলি কওঁ? সিহঁতক ইৰেচনেল নাম্বাৰ বুলি। কেনেকুৱা ধৰণৰ নাম্বাৰবোৰ ইৰেচনেল নাম্বাৰ হয়? লাইক পাই এটা ইৰেচনেল নাম্বাৰ হয়। আৰু কেনেকুৱা ধৰণৰ নাম্বাৰ আছিল? আৰু আছিল আমাৰ স্কুৱেৰ ৰুট অফ নন পাৰফেক্ট স্কুৱেৰ নাম্বাৰছবোৰ, লাইক √2, √3, √5, √6 এই চব নাম্বাৰছবোৰ কি আছিল? এই গোটেই নাম্বাৰবোৰ কি আছিল? এই গোটেই নাম্বাৰবোৰ আছিল আমাৰ ইৰেচনেল নাম্বাৰছ। তো এইটো আছিল
irrational numbers. So rational number গ্ৰুপত আহি যাব আমাৰ natural number, whole number, integers আৰু fractions খিনি আৰু irrational numberত আহি যাব যিবোৰ নাম্বাৰৰ decimal portionটো আমাৰ stop নহয় বা repeat নহয় আৰু rational আৰু irrationalক একেলগে যদি আমি combine কৰো আমি পাম real numbers কাৰণ তোমালোকে ক্লাস 9ত পাইছিলা ন যে আমি √2 √3 এইবোৰ নাম্বাৰকতো আমি নাম্বাৰ লাইনত পুট কৰিব পাৰো right আমি এইবোৰ নাম্বাৰক নাম্বাৰ লাইনত ৰিপ্ৰেজেন্ট কৰিব পাৰো সো ৰেশনাল আৰু ইৰেশনাল সব নাম্বাৰকে যেহেতু আমি নাম্বাৰ লাইনত ইনক্লুড কৰিব পাৰো বা নাম্বাৰ লাইনত ৰিপ্ৰেজেন্ট কৰিব পাৰো হে কাৰণে এই গুটে নাম্বাৰছ খিনি আমাৰ কি বুলি কোৱা হয় ৰিয়েল নাম্বাৰছ বুলি কোৱা হয় আশা কৰিছো তোমালোকৰ এইখিনি কনসেপ্ট ক্লিয়াৰ হৈছে এতিয়া আহা আমি আৰু কেইটামান বস্তু জানিব লাগিব চেপ্টাৰটো স্টাৰ্ট কৰাৰ আগতে হেয়া হল প্ৰাইম নাম্বাৰছ না কেনেকুৱা ধৰণৰ নাম্বাৰবোৰ প্ৰাইম নাম্বাৰ আছিল I hope তোমালোকৰ ফ্যাক্টৰ আৰু মাল্টিপল এইবোৰ কনসেপ্ট তোমালোকৰ ক্লিয়াৰ হৈ আছে ফ্যাক্টৰ মানে কি আছে মই আপোনাক বুজাই দিও ফ্যাক্টৰ মানে হল এনেকুৱা কিছুমান নাম্বাৰ যিবোৰ নাম্বাৰ মাল্টিপ্লাই কৰিলে আমি বেলেগ এটা নাম্বাৰ পাওঁ Suppose 2 into 3 যদি কৰো আমি 6 পাম তো 2 আৰু 3 6 ৰ ফ্যাক্টৰ বুলি কয় ৰাইট আৰু এটা ফ্যাক্টৰ হলে কি হ'ব যে ফ্যাক্টৰছে মাল্টিপলছক সদায় ডিভাইড কৰিব পাৰে লাইক 2 into 3 মানে 6 পাম সো 2 আৰু 3 হৈ গল 6 ৰ ফ্যাক্টৰস আৰু 2 আৰু 3 দি আমি 6 ক সদায় ডিভাইড কৰিব পাৰো ৰাইট সো এটা প্ৰাইম নাম্বাৰস মানে কি হয় প্ৰাইম নাম্বাৰ মানে হল এনেকুৱা নাম্বাৰ যাৰ অকল দুটাই ফ্যাক্টৰ থাকে কেনেকুৱা দুটা ফ্যাক্টৰ সেই নাম্বাৰটো তো নিজে হ'ব এটা ফ্যাক্টৰ আৰু 1 হ'ব এটা ফ্যাক্টৰ যেনেকে 2 2 ফ্যাক্টৰস কি আছে 2 ফ্যাক্টৰস আছে only 1 multiplied by 2 এটা তো ফ্যাক্টৰ হল 1 আৰু এটা হল সেই নাম্বাৰটো নিজে মানে 2 বেসিক্যালি আমি only 1 আৰু সেই নাম্বাৰটো মানে 2 দিয়ে অকল ডিভাইড কৰিব পাৰো তাৰ বাহিৰে বেলেগ একো নাম্বাৰ দি ডিভাইড কৰিব নোৱাৰো সিমিলাৰলি আমাৰ আৰু প্ৰাইম নাম্বাৰ আছিল 3 মানে কি হ'ব 1 into 3 অকল আমি 3 ক 1 দি ডিভাইড কৰিব পাৰো আৰু তাক নিজৰ লগতে ডিভাইড কৰিব পাৰো হেনেকে নেক্সট প্ৰাইম নাম্বাৰ আছিল 5 মানে 1 into 5 অকল 1 দি ডিভাইড কৰিব পাৰো আৰু 5 দি ডিভাইড কৰিব পাৰো তেনেকে 7 আছিল 1 into 7 তেনেকে আমাৰ 11 আছিল 1 into 11 এনেকে তো আৰু বহুত নাম্বাৰ আছে ইনফাইনাইট নাম্বাৰৰ প্ৰাইম নাম্বাৰস আছে এতিয়া তাৰ মা লগতে আৰু এটা বস্তু মই তোমালোকক দি থওঁ এই যে 2 আছে 2 is the only even prime number 2 হল আমাৰ একমাত্ৰ ইভেন প্ৰাইম নাম্বাৰ 2ৰ বাহিৰে যিমান প্ৰাইম নাম্বাৰ আছে সব অড প্ৰাইম নাম্বাৰ হয় 3 5 7 11 13 17 19 each and every prime number are odd numbers except for 2 is the only even prime number এটো তোমালোকে ভালকে মনত ৰাখিবা এটো তোমালোকৰ এমসিকিউ আহি যাব পাৰে এইখিনি তোমালোকৰ ক্লিয়াৰ হৈছে প্ৰাইম নাম্বাৰ মানে তোমালোকে বুজি পাইছা এতিয়া আহিল আমাৰ নেক্সট বস্তু কো-প্ৰাইমছ না কো-প্ৰাইম কি বস্তু এতিয়া কো-প্ৰাইম মানে হল যিকোনো তুমি দুটা নাম্বাৰ ইমেজিন কৰা যিকোনো দুটা নাম্বাৰ ইভেন হ'ব পাৰে অড হ'ব পাৰে প্ৰাইম হ'ব পাৰে বা যিকোনো নাম্বাৰ হ'ব পাৰে আৰু সেই নাম্বাৰ দুটাৰ কমন ফ্যাক্টৰ যদি অকল 1 পোৱা তেতিয়া হলে আমি সেই দুটা নাম্বাৰক কো-প্ৰাইমছ বুলি কম ঠিক আছে সো এটা সোৱা एग्जांपल দিও মই সাপোজ 3 and 4 হয়নে সো 3 ৰ ফ্যাক্টৰস কি আছে 3 ৰ ফ্যাক্টৰস আছে 1 into 3 4 ৰ ফ্যাক্টৰস কি আছে 4 ৰ ফ্যাক্টৰস আছে 1 into 2 into 2 ৰাইট মই যদি একদম সিম্পলিফাই কৰো তো এটা সোৱা ইয়াতে 3 আৰু 4 ৰ কমন ফ্যাক্টৰ কি আছে only 1 ৰাইট মই এটা লিখি দিছো কমন ফ্যাক্টৰ আছে only 1 আৰু যেহেতু কমন ফ্যাক্টৰ only 1 আছে তো 3 and 4 are co-primes মানে 3 আৰু 4 দুইটাৰ লগত co-prime হ'ব তাহাতো বেলেগ নাম্বাৰৰ লগত কি ৰিলেচন আছে এটো আমাক নালাগে 3 আৰু 4 নিজে নিজৰ কাৰণে co-prime হ'ব 3 ৰ কাৰণে 4 co-prime আৰু 4 ৰ কাৰণে 3 co-prime হ'ব তেনেকৈ আমি আৰু নাম্বাৰ ল'ব পাৰো 4 and ঠিক আছে মই 14 ললো 14 and 27 ললো সো দুইটা নাম্বাৰে কম্পোজিট নাম্বাৰ দুইটা নাম্বাৰৰে তো বহুত কিবা কি ফ্যাক্টৰস আছে ন কিন্তু দুইটাৰ কাৰণে কি ফ্যাক্টৰস আছে সো 1 into 2 into 7 14 ৰ ফ্যাক্টৰস হল 1 into 2 into 7 আৰু 27 ৰ ফ্যাক্টৰ কি হ'ব 1 into 3 into 3 into 3 ৰাইট সো ইয়াতো কমন ফ্যাক্টৰ কি আছে only 1 এটো মই শৰ্ট ফৰ্মত লিখিছো কমন ফ্যাক্টৰ আছে only 1 সো এই কাৰণে আমি কি কম 14 and 27 are co-primes তাৰ মানে দুটা নাম্বাৰৰ কমন ফ্যাক্টৰ যদি only 1 হয় তেতিয়া হলে আমি সেই দুটা নাম্বাৰক co-primes বুলি কম
আই হোপ তোমালোকৰ এতিয়ালৈকে ৰিয়েল নাম্বাৰ, প্ৰাইম নাম্বাৰ আৰু কো প্ৰাইমৰ কনচেপ্ট ক্লিয়াৰ হৈছে। এইখিনিৰ ওপৰত বেছ কৰিহে আমি চেপ্টাৰটো আগবাঢ়িব পাৰিম। নেক্সট এটা সৰু বস্তু আছে, সেইটো হৈছে HCF আৰু LCM। HCF আৰু LCMটো তোমালোকে সৰুৰ পৰা পাই আহিছা। HCF মানে কি আছিল? হায়েষ্ট কমন ফেক্টৰ। এনেকুৱা কিছুমান ডাঙৰ ডাঙৰ নাম্বাৰ থাকিব যাক আমি এটা ছিংগল সৰু নাম্বাৰ দি ডিভাইড কৰিব পাৰিম, হয়নে? ছাপ'জ 27, 24 আৰু 36 লৈছোঁ, মই তিনিটা নাম্বাৰ লৈছোঁ, 27, 24 আৰু 36। তো ভাবা এই তিনিটা নাম্বাৰকে আমি কিহেদি ডিভাইড কৰিব? এনেকুৱা কি নাম্বাৰ আছে যিটো নাম্বাৰ দি ইহঁতক যদি মই ডিভাইড কৰোঁ, দে উইল বি পাৰফেক্টলি ডিভিজিবল। চ' সেই নাম্বাৰটো হ'ল আমাৰ 3। 3 দি আমি 36কো ডিভাইড কৰিব পাৰিম। 36 ডিভাইডেড বাই 3 কিমান হ'ব? 12 হ'ব, পাৰফেক্টলি ডিভিজিবল। 3 দি আমি 24কো ডিভাইড কৰিব পাৰিম, কিমান পাম? আমি 8 পাম। 3 দি আমি 27কো ডিভাইড কৰিব পাৰিম, কিমান পাম? 9 পাম, হয়নে? চ' 27, 24 আৰু 36 ইহঁত তিনিটা নাম্বাৰকে আমি 3 দি ডিভাইড কৰিব পাৰিম। 3ৰ বাহিৰে আমি এনেকুৱা বেলেগ নাম্বাৰ আৰু নাপাওঁ, ঠিক আছে? HCF কেনেকৈ ওলাব লাগে তোমালোকে জানা? ছাপ'জ এই তিনিটা নাম্বাৰেৰে মই HCFটো ওলাই দেখাওঁ। 27, 27ৰ আমি HCF বা LCM ওলোৱাৰ কাৰণে আমি সদায় কি কৰোঁ? প্ৰাইম ফেক্টৰ্ছ ইউজ কৰোঁ। প্ৰাইম ফেক্টৰ্ছৰ কাম আমাৰ এইটো বছৰতো, এই চেপ্টাৰটোতো আকৌ আছে। তো আমি সেইখিনি বস্তু পিছত ভালকৈ ডিছকাছ কৰিম, বাট এতিয়াৰ কাৰণে চোৱা। 27ৰ আমাৰ ফেক্টৰ্ছ কি আছে, মানে প্ৰাইম ফেক্টৰ্ছ কি আছে? 3 into 3 into 3, ৰাইট? 24ৰ প্ৰাইম ফেক্টৰ্ছ কি আছে? 2 into 2 into 2 into 3, 2 2 যা 4, 4 2 যা 8, 8 3 যা 24, আৰু সে 36 কিমান হ'ব? 2 into 2 into 3 into 3, 2 2 যা 4, 4 3 যা 12, 12 3 যা 36। চ' আমি ইয়াতে ক্লিয়াৰলি দেখা পাইছোঁ যে আমাৰ কমন ফেক্টৰ্ছ কি আছে? কমন ফেক্টৰ আছে আমাৰ অনলি 3। 3ৰ বাহিৰে আৰু বেলেগ কিবা কমন ফেক্টৰ আহি আছে তিনিটা নাম্বাৰতে? নাই আহা। ইয়াতে চোৱা, ইয়াতে আৰু ইয়াতে 3 আছে, কিন্তু ইয়াতে আকৌ এক্সট্ৰা 3 নাই কমন ল'বৰ কাৰণে, ৰাইট? চ' সেইকাৰণে হায়েষ্ট কমন ফেক্টৰ হৈ যাব HCF অফ 27, 24 and 36 হ'ব আমাৰ 3। আই হোপ তোমালোকে HCFৰ কনচেপ্টটো বুজি পাইছা। HCF হ'ল এনেকুৱা এটা সৰু নাম্বাৰ যিটো নাম্বাৰে ডাঙৰ ডাঙৰ নাম্বাৰ কিছুমানক ডিভাইড কৰিব পাৰিব, ঠিক আছে? আৰু লাষ্ট আছে আমাৰ LCM। LCM মানে হ'ল লৱেষ্ট কমন মাল্টিপল। মাল্টিপল মানে কি বস্তু? এতিয়া মাল্টিপল মানে হ'ব ডাঙৰ নাম্বাৰ এটা। এতিয়া থাকিব আমাৰ এনেকুৱা কিছুমান সৰু সৰু নাম্বাৰ দিয়া থাকিব। এতিয়া সেই সৰু সৰু নাম্বাৰকেইটাৰ একদম কমন মাল্টিপল কি হ'ব, আমি সেইটো ওলাব লাগে। চ' LCMৰ কাৰণে আমি ধৰা এনেকুৱা নাম্বাৰ কিছুমান লওঁ, 4 ল'লোঁ, ইফালে 5 ল'লোঁ, আৰু ইফালে ছাপ'জ চিম্পল 6 ল'লোঁ। চ' 4 এনেকুৱা এটা নাম্বাৰ ভাবা যিটো নাম্বাৰক আমি 4 দিয়ে ডিভাইড কৰিব পাৰোঁ, 5 দিয়ে ডিভাইড কৰিব পাৰোঁ, আৰু 6 দিয়ে ডিভাইড কৰিব পাৰোঁ। সেনেকুৱা নাম্বাৰ এটা হ'ল 60। চবচে সৰু নাম্বাৰ হ'ব 60, যাক আমি 4 দিয়ে ডিভাইড কৰিব পাৰোঁ, আমি 5 দিয়ে ডিভাইড কৰিব পাৰোঁ, অৰ আমি 6 দিয়ে ডিভাইড কৰিব পাৰোঁ। চোৱা, যদি মই 60ক যদি 4 দি ডিভাইড কৰোঁ, মই কিমান পাম? 15 পাম। 15 4 যা 60 হয়। মই যদি 5 দি ডিভাইড কৰোঁ, তেতিয়া কিমান পাম? তেতিয়া মই 12 পাম। 12 5 যা 60 হয়। আৰু যদি মই 6 দি ডিভাইড কৰোঁ, তেতিয়া মই কিমান পাম? 10 পাম, বিকজ 6 10 যা 60 হয়, হয়নে? চ' 60 এটা এনেকুৱা 60টো হ'ল চবচে সৰু নাম্বাৰ যাক মই 4, 5 আৰু 6 তিনিওটা দি ডিভাইড কৰিব পাৰোঁ, ঠিক আছে? আৰু LCM ওলোৱা মেথডটো কি আছিল? LCM ওলোৱা মেথডটো HCFৰ নিচিনা একজেক্টলি ছেইম আছিল, খালি ইয়াতে আমি কি কৰোঁ? ইয়াতে আমি ডাঙৰ ফেক্টৰ্ছকেইটা লওঁ, ৰাইট? তো ইয়াতে চোৱা, 4 মানে হ'ল 2 into 2, 5 মানে হ'ল 1 into 5, আৰু 6 মানে হ'ব 2 into 3। চ' LCM আমি কেনেকৈ ওলাব পাৰিম? LCM of 4, 5 and 6 কি হ'ব? LCMৰ কাৰণে ফাৰ্ষ্টতে চোৱা কমন কি আছে। কমন আমি দেখা পাইছোঁ কি 4 আৰু 6ৰ মাজত 2 এটা কমন আছে। HCFত হ'লে আমি সেইটো ল'ব নোৱাৰিলোঁ হয়, কিন্তু যিহেতু LCMত আমি ল'ব পাৰিম। LCMত আমি এটা 2 কমন ল'লোঁ, বিকজ 4 আৰু 6ৰ মাজত এটা 2 কমন আছে। দেন দেখা পাইছোঁ আমি একো কমন নাই নহয়, তো বাকী যিকেইটা আছে সেইকেইটা নম্বৰ লৈ লোৱা। চ' এটা 2 বাকী আছিল, এটা 5 বাকী আছিল, আৰু এটা 3 বাকী আছিল। চ' 2 2 যা 4, 4 5 যা 20, 23 যা 60। চ' এনেকৈ আমি LCM ওলাব পাৰোঁ। চ' আই হোপ তোমালোকে HCF আৰু LCMৰ মাজত ডিফাৰেঞ্চটো বুজি পাইছা। HCFটো হ'ব সদায় এটা সৰু নাম্বাৰ যিটো নাম্বাৰেৰে আমি ডাঙৰ নাম্বাৰকেইটাক ডিভাইড কৰিম, আৰু LCM মানে হ'ব এটা ডাঙৰ নাম্বাৰ যিটো নাম্বাৰক আমি সৰু নাম্বাৰকেইটা দি ডিভাইড কৰিম, ঠিক আছে? চ' আই হোপ তোমালোকৰ এই HCF, LCM, প্ৰাইম নাম্বাৰছ, কো প্ৰাইমছ আৰু ৰিয়েল নাম্বাৰ, এই 5টা টপিক যাতে ক্লিয়াৰ হৈছে।
যদি তোমালোকৰ কিবা ডাউট আছে তেনেহ'লে চিয়ৰলি মোক তোমালোকে কমেণ্ট ছেকশ্যন বা ইনষ্টাগ্ৰামত DM কৰি জনাব পাৰা যদি তুমি লাষ্টলৈ আছা then congratulations, you are not just watching math, you are leveling up. Leave a thumbs up in the comment section so that I know that you are the real one. আৰু যদি এই ভিডিঅ'টোৱে তোমাক হেল্প কৰিছে তেনেহ'লে don't forget to give a like, subscribe to the channel and also share it with your friends যোনে মেথছত struggle কৰি আছে. See you in the next class. Till then, stay smart, stay sharp and stay ahead.